হেৰিভাগ আছে, নুনিকটন যে উলিয়াই দিয়া হওঁ, দেখাই দিব লাগিব। নুনিকটন যে এডি কথা আছিলে, নুনিকটন যে নমস্কাৰ, গুড ইভিনিং, শুভ সন্ধ্যা সকলোকে আমাৰ লাইভলৈ স্বাগতম জনাইছোঁ। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকীপুখুৰী ইণ্ডিয়ানলৈ অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। আপোনালোকে কোনোবাই নটিফিকেশ্যন পাইছে প্লিজ লাইভত জইন হৈ যাব, লগতে আমাৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। এযোৰ হৈছে পিয়'ৰ টচৰ হেভি যোৰা, পিয়'ৰ টচৰ হেভি যোৰা। আপোনাৰ কইনা ছেকেণ্ড ছেটকৈ পিন্ধিব পাৰে, নহ'লে পাৰ্টি ৱেৰটো পিন্ধিব পাৰিব। পিয়'ৰ টচৰ খুব ধুনীয়া যোৰা, 16,500 টকাত এযোৰা ল'ব পাৰিব। পিয়'ৰ টচত মিনা কৰা আছে, চকলেটত মিনা কৰা আছে, খুব ধুনীয়া যোৰা, 16,500 টকাত এযোৰা ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, আৰু যদি লেপচে ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। পিয়'ৰ টচৰ হেভি যোৰা, কইনা ছেকেণ্ড ছেট বা আপুনি ময়ো পিন্ধিব পাৰিম পাৰ্টি ৱেৰত, 16,500 টকাত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব, আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। 16,500 টকাত পিয়'ৰ পৰ টচৰ খুব ধুনীয়া যোৰা, হেভিত আছে, পিয়'ৰ টচ হেভি ডিজাইনত আছে, 16,500 টকা। দেখা মেলি দেখাই দিয়া, মেখেলা ব্লাউজ পিচটো মেলি দেখাই দিবা, দামী কাপোৰ অকণ দেখাব লাগে। 16,500 টকাত ল'ব পাৰিব। এইটো হৈছে ব্লাউজ পিচ, ব্লাউজ পিচটো খুব ধুনীয়াকৈ আছে, 16,500 টকা পিয়'ৰ টচত। এযোৰ হৈছে ডাই টচত, এযোৰ হৈছে ডাই টচত 7,100ৰ ৰেডিটোৱে পাব, 7,100ত ৰেডিটোৱে পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7,100 মিনাক্ষী চুতীয়া বৰগোহাঁই বাইদেউ গুড ইভিনিং। এযোৰ হৈছে ননিকটনত, এযোৰ হৈছে ননিকটন, 2,400 টকাত ল'ব পাৰিব, লগতে খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 ৰেডিটোৱে ধুনীয়াকৈ ব্লাছ আছে, বুটাখন 2,500 হ'ব লাগিছিল, চৰি 2,500 টকাত ল'ব পাৰিব, লগতে ৰেডিটোৱে কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে ডাই টচত, এযোৰ হৈছে ডাই টচৰ চেল বৰ্ডাৰ, ডাই টচৰ চেল বৰ্ডাৰ 7,800ত ল'ব পাৰিব। এইটো ক'ত থৈছিলে, 7,800ত ল'ব পাৰিব ডাই টচৰ চেল বৰ্ডাৰ। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7,800 ৰেডি টু ৱেৰ, এযোৰ হৈছে ননিকটন, 2,500 টকাত ল'ব পাৰিব, 2,500 টকাত খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2500 ৰেডি টু ৱেৰ, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰটো 7002706997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। এযোৰ হৈছে ডাই টচত 7,100 ৰেডি টু ৱেৰ, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। ডাই টচৰ যোৰা, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব, আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব।
কিছু আছে পিওটসৰ কেচ বছা ডুবোৱা মৰা ডিজাইনত 7100ত ল'ব পাৰিব। লগতে খুব ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি থোৱা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7100ত 7100 8100 টকাত এযোৰা কেচ বছা ডুবোৱা মৰা ডিজাইনৰ ল'ব পাৰিব। এযোৰ হৈছে পিওটসৰ কেচ বছা, সেভেন থাউজেন্ড ওয়ান হান্ড্রেড সাত হাজার 100 টকাত এযোৰা ল'ব পাৰিব। কেচ বছা ডিজাইনত 7100 ৰেডি টু ৱেৰ, 7100 ৰেডি টু ৱেৰ পাব। এযোৰ হৈছে ডায়েটছত 7500 ল'ব পাৰিব, 7500ত এযোৰা ল'ব পাৰিব। লগতে ৰেডি টু ৱেৰ পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7100 ৰেডি টু ৱেৰ, 7300 ৰেডি টু ৱেৰ, 7300ৰ ৰেডি টু ৱেৰ পাব। 7300 ৰেডি টু ৱেৰ, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আজি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। 7300 ৰেডি টু ৱেৰ, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ আছে ডায়েটছত, এযোৰ আছে ডায়েটছত 7300 ৰেডি টু ৱেৰ, 7300 ৰেডি টু ৱেৰ, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। পোষ্ট কৰাওক, লাইক কৰা, মই দিফালে ফেলে মন নকৰিবাচোন। এযোৰ হৈছে নুনি কটন, 2600 টকাত ল'ব পাৰিব। এযোৰ হৈছে নুনি কটন, 2600 টকাত ল'ব পাৰিব। লগতে খুব ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2600 ৰেডি টু ৱেৰ, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। 2600 টকাত ল'ব পাৰিব। লগতে খুব ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি আপোনালোকক ঘৰলৈকে ডেলিভাৰ দিয়া হ'ব। 2600 টকা ৰেডি টু ৱেৰ পাব। এযোৰ হৈছে ডায়েটছত, 7200 ৰেডি টু ৱেৰ, 7200 টকাত এযোৰা ডায়েটছ ল'ব পাৰিব। লগতে খুব ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। 7200 ৰেডি টু ৱেৰ, 7200 টকাত ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7200 ৰেডি টু ৱেৰ, কটি তলত আছে, কটি তলত ব্লাউজ পিচটো দেখাই দিয়ক। এইটো হৈছে ব্লাউজ পিচ, খুব ধুনীয়াকৈ কৰা আছে। 7200 ৰেডি টু ৱেৰ, এখন হৈছে মাফ ৰেগিৰেগা চুনিকো ল'ব পাৰিব, 1000 টকা। চুনিকো এখন ল'ব পাৰিব, 1000, 1000 টকাত ল'ব পাৰিব। এযোৰ হৈছে ডায়েটছত, চেল বৰ্ডাৰ 7500ত ল'ব পাৰিব। 7500ত এযোৰা ডায়েটছ ল'ব পাৰিব, লগতে ৰেডি টুৱে পাব। 7800 ডায়েটছৰ যোৱা চেল বৰ্ডাৰত। এযোৰ হৈছে নুনি কটন, 2600 টকা ৰেডি টুৱে পাব, 2600 টকা ৰেডি টুৱে পাব। নুনি কটনৰ যোৰা 2400 ৰেডি টুৱে, 2600 টকাত ৰেডি টুৱে পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 ৰেডি টু ৱেৰ, এযোৰ হৈছে নুনি কটন, 2600 টকাত ল'ব পাৰিব। নুনি কটনৰ যোৰা 2600 টকা ৰেডি টু ৱেৰ, 2600 টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 ৰেডি টু ৱেৰ, 2600 টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। মেখেলা কুচকাই আছে, 2400 ৰেডি টু ৱেৰ। এখন আছে পিউৰি শ্বল, 3200ত এখন শ্বল ল'ব পাৰিব, 3200 টকা। এৰী শ্বল 3200 টকাত এখন এৰী শ্বল ল'ব পাৰিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে পিঅ'ৰ টছত, এযোৰ হৈছে পিঅ'ৰ টছৰ 7000
800 ৰ ৰেডি টু পাব, 7800 ৰ ৰেডি টু পাব। পিয়ৰ টছৰ শ্যাম ডিজাইনৰ যোৰা 7800 টকাত ৰেডি টু কৰি থোৱা আছে, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7800 ৰেডি টু কৰি থোৱা আছে, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997। আজি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এযোৰ হৈছে ননীগড়া 2600 টকাত ল'ব পাৰিব, 2600 টকাত ৰেডি টু পাব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2600 ৰেডি টু ৱেৰ, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। 2600 টকা লগতে ধুনীয়াকৈ ৰেডি টু কৰি দিয়া হ'ব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে এখনো হৈছে পিউৱেৰী শ্বল, 3200 টকাত এখন শ্বল ল'ব পাৰিব, 3200ত এখন শ্বল ল'ব পাৰিব পিউৱেৰী শ্বল। এযোৰ হৈছে ডাইটছত, এযোৰ হৈছে ডাইটছত 7100 ৰেডি টু ৱেৰ, 7100 টকাত এযোৰা ডাইটছ ল'ব পাৰিব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7100ত এযোৰা ডাইটছ ল'ব পাৰিব। এযোৰ হৈছে নুনি কটনত, এযোৰ হৈছে নুনি কটন, 2500 টকাত এযোৰা নুনি কটন ল'ব পাৰিব, 2500 ৰেডি টু ৱেৰ, 2500 টকাত ৰেডি টু ৱেৰ কৰি এযোৰা নুনি কটন ল'ব পাৰিব। লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি আপোনালোকৰ ঘৰলৈকে ডেলিভাৰ দিয়া হ'ব 2500 টকা। এযোৰ হৈছে পিঅ' টছৰ কেচ বচা ডিজাইনত 7100ত ল'ব পাৰিব, লগতে ৰেডি টু ৱেৰ পাব, 7100 টকাত ৰেডি টু ৱেৰ পাব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7100 ৰেডি টু ৱেৰ পিঅ' টছৰ কেচ বচা ডিজাইনত 7100। এযোৰ হৈছে ডাই টছত, এযোৰ হৈছে ডাইটছত 7100ত ল'ব পাৰিব, 7100 টকাত এযোৰা ডাইটছ ল'ব পাৰিব। লগতে খুব ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকৰ ঘৰলৈকে দিয়া হ'ব 7100 টকা ডাইটছৰ যোৰা, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আজি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আপোনালোকে মৃণালিনী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে বেল আইকনটো দবাই দিবলৈ নাপাহৰিব, আৰু ফেচবুকত মনিকা বৰা পেজটো ফ'ল' কৰি থ'ব। নুনি কটনৰ যোৰা 2500 টকাত ল'ব পাৰিব, 2500 ৰেডি টু ৱেৰ, 2500 টকাত ল'ব পাৰিব নুনি কটনৰ যোৰা, লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। এইখন হৈছে চুৰ্ণিকে ল'ব পাৰিব, 1000ত ল'ব পাৰিব, 1000 টকা। এযোৰ হৈছে নুনি কটন, 2500 টকাত ল'ব পাৰিব, 2500 ৰেডি টু ৱেৰ, 2500 টকাত এযোৰা নুনি কটন ল'ব পাৰিব, লগতে ৰেডি টু ৱেৰ কৰি আপোনালোকৰ ঘৰলৈকে ডেলিভাৰ দিয়া হ'ব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2500 ৰেডি টু ৱেৰ, এযোৰ হৈছে চেমি নুনি, 4700ত ল'ব পাৰিব, 4700ত এযোৰা ল'ব পাৰিব, 4700 টকাত ল'ব পাৰিব, লগতে ৰেডি টু ৱেৰ কৰি আপোনালোকৰ ঘৰলৈকে দিয়া হ'ব। 4700 ৰেডি টু ৱেৰ, এযোৰ হৈছে পিঅ' টছত ট্ৰেডিশ্যনেল চেকত আছে, ট্ৰেডিশ্যনেল চেকত আছে এযোৰা পিঅ' টছ, 7800 ৰেডি টু ৱেৰ, 7800ৰ ৰেডি টু ৱেৰ পাব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। মোৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। এযোৰ হৈছে নুনি কটন, 2600 টকাত ল'ব পাৰিব, নুনি কটনৰ যোৱা 2400 ৰেডি টু ৱেৰ, 2600 টকাত ৰেডি টু ৱেৰ পাব, পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। নুনি কটনৰ যোৱা 2600 টকা ৰেডি টু ৱেৰ, 2400 ৰেডি টু ৱেৰ। আজি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। এযোৰ হৈছে পিঅ' টছত 7200 ৰেডি টু ৱেৰ, 7200ত এযোৰা পিঅ' টছ ল'ব পাৰিব,
লগতে ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। পচন হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7200 এযোৰ হৈছে নুনি কটন, 2500 টকাত ল'ব পাৰিব। 2500 ৰেডিটোৱে 2500 টকাত এযোৰা নুনি কটন ল'ব পাৰিব। 2500 ৰেডিটোৱে পচন হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। 2500 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়'ৰ টছৰ কেচবচা ডিজাইনত আছে। 7100 ৰেডি টু ৱেৰ, 7100 টকাত ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7100 ৰেডি টু ৱেৰ। এযোৰ হৈছে নুনি কটনত, 2500 টকাত ল'ব পাৰিব। 2500 ৰেডি টু ৱেৰ, 2500 টকাত এযোৰা নুনি কটন ল'ব পাৰিব। লগতে খুব ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2500 ৰেডি টু ৱেৰ। এযোৰ হৈছে নুনি কটন, 2400 ৰেডি টু ৱেৰ, 2400 ৰেডি টু ৱেৰ, 2400 টকাত এযোৰা নুনি কটন ল'ব পাৰিব। এযোৰ হৈছে পিয়'ৰ টছত শ্যাম ডিজাইনত, 7800 ল'ব পাৰিব। 7800 টকাত এযোৰা পিয়'ৰ টছ ল'ব পাৰিব। লগতে ৰেডি টুৱে পাব। 7800 চকলেটত খুব ধুনীয়া যোৰা, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7800 ৰেডি টুৱে। এযোৰ হৈছে পিয়'ৰ টছত 7800 ৰেডি টুৱে পাব। 7800 টকাত খুব ধুনীয়াকৈ ৰেডি টুৱে কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 7800 ৰেডি টুৱে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। আজি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। এযোৰ হৈছে নুনি কটন, 2500 টকাত ল'ব পাৰিব। 2500 ৰেডি টুৱে, 2500 টকাত ল'ব পাৰিব। 2500 টকা ৰেডি টু ৱেৰ, 2500 ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে পিয়'ৰ টছত 7200 ৰেডি টু ৱেৰ, 7200 পিয়'ৰ টছৰ যোৰা ল'ব পাৰিব। 7200 টকাত এযোৰ কাপোৰ ধুনীয়াকৈ নিজৰ কৰি ল'ব পাৰিব। লগতে ঘৰলৈকে ডেলিভাৰ দিয়া হ'ব। 7200 ৰেডি টু ৱেৰ। এযোৰ হৈছে নুনি কটন, 2400 টকা ৰেডি টু ৱেৰ কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 ৰেডি টু ৱেৰ, 2400 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। আজি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। এযোৰ হৈছে চেমি নুনি, 4700ত ল'ব পাৰিব। 4700ত এযোৰা ল'ব পাৰিব। লগতে খুব ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। 4700 ৰেডি টু ৱেৰ, 4700 টকাত ৰেডি টু ৱেৰ পাব। এযোৰ হৈছে শ্যাম যোৰা, 7800ত ল'ব পাৰিব। 7800ত এযোৰা ল'ব পাৰিব। ছেভেন থাউজেণ্ড এইট হাণ্ড্ৰেড ৰেডি টু ৱেৰ। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ আছে 7002702706997। এযোৰ আছে ট্ৰেডিশ্যনেল পাজকত, 3400 ৰেডি টু ৱেৰ, 3400 ৰেডি টু ৱেৰ কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 3400 ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি থোৱা আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে কটন চিল্কৰ, 1750 টকাত ল'ব পাৰিব। কটন চিল্কৰ গেৰ ডিজাইনত, 1750, 1750 টকা ৰেডি টুৱে পাব। 1750 টকাত ৰেডি টুৱে পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 1750 ৰেডি টুৱে। এযোৰ হৈছে নুনি কটনত, এযোৰ হৈছে নুনি কটন, 2500 টকাত এযোৰা নুনি কটন ল'ব পাৰিব। 2500 ৰেডি টু ৱেৰ,
পঁচিশশো টাকাত এযোৰা নুনিকটন ল'ব পাৰিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আৰু যদি লেপ চাই ভাল পাইছে তেন্তে আমাৰ লেপটো শ্বেয়াৰ কৰি দিব। এযোৰ হৈছে চেমি নুনি, এযোৰ হৈছে চেমি নুনি 3300ত ল'ব পাৰিব। 3300ত এযোৰা চেমি নুনি ল'ব পাৰিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 3300 এযোৰ হৈছে চেমি নুনি 4700ত ৰেডিটোৱে পাব। 4700ত ৰেডিটোৱে পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 4700 চেমি নুনি 4700 টকাত ল'ব পাৰিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট, আৰু আপোনালোকে 25ত আমাৰ ডিব্ৰুগড়, ধেমাজি, যোৰহাট, লখিমপুৰ, নুমলীগড় আৰু গুৱাহাটীত 25 তাৰিখত অফাৰ প্ৰাইজত ল'ব পাৰিব আপোনালোকৰ মন পচন্দৰ কাপোৰ। এযোৰ হৈছে পিয়'ৰ টচত 7800ত ল'ব পাৰিব, 7800 টকাত এযোৰা পিয়'ৰ টচ ল'ব পাৰিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। আজিলৈ আমাৰ লাইভ ইমানতে সামৰিছোঁ। থেংক ইউ ফৰ ৱাচিং, টিল দেন বাই, টেক কেয়াৰ।